2005 চনৰ আগত নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা সকলো চৰকাৰী কৰ্মচাৰীক আমি OPS-ত আনিব খুজিছো অপাৰেশন ব্ল্যাকবোৰ্ড আদিত নিযুক্তি দিয়া সেই সময়ত 30,000 ব্যক্তিয়ে directly benefited হ'ব 30,000 employees will get OPS UPS আহিব যিটো পেনশন আজিও পাই আছো তাৰো আমি নিশ্চয়তা প্ৰদান কৰিম আৰু তাৰ লগে লগে অধ্যক্ষ মহোদয় প্ৰথমবাৰৰ বাবে আমি অসমত চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে কেছলেছ ট্ৰিটমেন্টৰ অৱধাৰণাটো আৰম্ভ কৰিছো মেডিকেল কলেজত যাব কেছলেছ ট্ৰিটমেন্ট হ'ব ক্যান্সাৰ হস্পিটালত যাব ক্যান্সাৰ ট্ৰিটমেন্ট হ'ব কেছলেছ আৰু এই বছৰৰ ভিতৰতে মাদ্ৰাজ দিল্লী কলিকতাটো তিনিখন ডাঙৰ হস্পিটালক আমি কেছলেছ ব্যৱস্থাত আনাৰ বাবে আমি প্ৰচেষ্টা কৰিম চৰকাৰী কৰ্মচাৰীসকলে এতিয়া কোনোবা এজন মানুহৰ বেমাৰ হৈছে তেওঁ দিছপুৰত ফাইল ঘুকটিব নালাগে নিজৰ আই কাৰ্ডখন লৈ গৈ তেওঁ হস্পিটালত ট্ৰিটমেন্ট কৰিব পাৰিব আৰু সেই নহয় NHM SSA এইবিলাকত যিবিলাক কৰ্মচাৰীয়ে কাম কৰে তেওঁলোককো আমি 100% মেডিকেল ৰিইম্বাৰ্সমেন্ট দিয়াৰ বাবে সিদ্ধান্ত লৈছো তেওঁলোকৰ ৰেগুলাৰাইজেশ্যন হ'ব নে নহ'ব নহ'ব ৰেগুলাৰাইজেশ্যন হ'ব না চাকৰিটো নহ'ব কাৰণ মানে আসল কামটো নকৰে আপুনি সবতে আসল কামটো নকৰে চাহ শ্ৰমিকৰ কাৰণে নকৰে ছয় জনগোষ্ঠীৰ কাৰণে আসল কামটো নকৰে ওপৰতে দুটকামান পইচা দি দিব খালি আপোনাৰ তাতে বান্দৰ কেকুৱা লাগি আছে নেকি চাওক আপুনি উঠি আছে গতিকে অধ্যক্ষ মহোদয় যিজন মানুহৰ নিযুক্তি কন্ট্ৰেকচুৱেলক হয় সেই মানুহজনক ৰেগুলাৰ আমি কেনেকৈ কৰিম কাৰণ ৰেগুলাৰ বুলি এডভাৰটাইজ কৰিলে তেতিয়া আৰু বহুত চুকালৰে আবেদন কৰিলেহেঁতেন এপইণ্টমেণ্টৰ সময়ত যিটো হ'ব সেইটোৱে কৰিব লাগিব এইবাৰো আমি টেটৰ টিচাৰক ৰেগুলাৰাইজ কৰিছো বাই কলিং দেম ফৰ আনাদাৰ ইণ্টাৰভিউ আজি মই বুজাই দিছো সদায় বিতৰ্কটো আহে চন্দ্ৰমোহন পাটোৱাৰী আৰু মই দুইজনে BA পাছ কৰিছো এডভাৰটাইজ কৰিছো কন্ট্ৰেকচুৱেল বুলি গতিকে পাটোৱাৰী ডাঙৰীয়া তাত আবেদন নকৰে যে মই কন্ট্ৰেকচুৱেল নকৰো কন্ট্ৰেকচুৱেল বুলি লৈ তেওঁ 10 বছৰ পিছত মই ৰেগুলাৰাইজ কৰি দিলো তেতিয়া পাটোৱাৰী ডাঙৰীয়া কোৰ্টত যাব কোৰ্টত গৈ ক'ব এডভাৰটাইজতে আপোনালোকে কিয় কন্ট্ৰেকচুৱেল বুলি লিখিছিল নহলেতো মইও এপইণ্টমেণ্ট ললোহেঁতেন সেইকাৰণে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ নিয়ম আছে যে কোনো কৰ্মচাৰী কন্ট্ৰেকচুৱেলক ৰেগুলাৰাইজ কৰিব নোৱাৰে উইদাউট ডিউ প্ৰচেছ অফ ল তাৰ ব্যৱস্থা আমি কৰিছো কন্ট্ৰেকচুৱেল কৰিব নোৱাৰো কাৰণে আমি চাকৰি 60 বছৰ কৰি দিছো এইবাৰ আমি মেডিকেল 100% ৰিইম্বাৰ্সমেন্ট লৈ আহিছো আসল কথাতকৈ আমি বেছি কৰিছো এপইণ্টমেণ্ট দিওঁতে যি বুলি কৈছিলো তাতকৈ আমি 300 গুণ বেছি ফেচিলিটি দি আছো এইবিলাক হৈছে চৰকাৰ চলোৱাৰ আৰ্ট ক্ৰাফট সেই কাৰণে ভাৰতত কতো ইউজুৱেলি লেফটক চৰকাৰ চলাব নিদিয়ে বিকজ দে উইল ব্ৰিং এনাৰ্কি মাননীয় অধ্যক্ষ মহোদয় মই ৰাইজে কৈছো ৰাইজে নিদিয়ে বুলি কৈছো মইতো দিয়া নিদিয়াৰ মালিক নহয় মাননীয় অধ্যক্ষ মহোদয় ইয়াৰ অফ বুকছ আশা কৰো এইটো পৰামৰ্শ সন্মানীয় বিধায়ক গৰাকীয়ে দিয়া নাছিলে আজি প্ৰথমবাৰৰ বাবে আমি কৈছো 1000 সৃষ্টিশীল লিখকক আমি সন্মান জনাম আজি আমাৰ ইয়াত জাকিৰ হুছেইন সিকদাৰ আছে কলগেছিয়াত বকা বেতবাৰী ডাঙৰ গ্ৰন্থমেলা হয় মই ৰঞ্জিত দাস ডাঙৰীয়া এইবাৰ গৈছিলে গ্ৰন্থমেলা কৰিলে জিলাত 5 লাখ টকা কো ডিস্ট্ৰিক্টত আমি 3 লাখ টকা দিম আজি এটা কৈ আমি কিতাপৰ প্ৰতি মানুহৰ শ্ৰদ্ধা উভতাই আনিব খুজিছো আজি আমি কৈছো যে চৰকাৰে যিকোনো ফাংচনত গামুছাৰ লগত কিতাপ এখন মানুহক উপহাৰ দিবই ৰাইজক কৈছো যে বিয়া বাৰুত পুৰণা কিতাপ দিয়াৰ নিয়মটো আৰম্ভণি কৰক আমি অসমক এখন সৃষ্টিশীল সমাজ কৰিব খুজিছো অকল অসম মালা আৰু ফ্লাইঅভাৰ নহয় এই কাৰণে মই কৈছো যে হাউ উই আৰ ট্ৰাইং টু ক্ৰিয়েট এ কমপ্লিট হিউমেন শৰীৰো নিৰ্মাণ কৰিম তাত আমি আত্মাকো আমি সংস্থাপিত কৰিম দিস ইজ হোৱাট উই আৰ ট্ৰাইং টু ডু আজি আমি প্ৰথমবাৰৰ বাবে কৈছো যে চৰকাৰী কৰ্মচাৰীৰ হাতত ইকনমি আছে 1000 চৰকাৰী কৰ্মচাৰীক যদি আমি 1000 টকাকৈ দিওঁ 4 লাখ কৰ্মচাৰীয়ে যদি কিতাপ কিনে কিতাপৰ প্ৰকাশকসকলে এইবাৰ 40 কোটি টকা পাব উই আৰ ট্ৰাইং টু ট্ৰিগাৰ এ ইকনমি আজি এই ধৰণৰ দূৰগামী চিন্তা আমি কৰিবৰ বাবে চেষ্টা কৰিছো 1 মেৰ পৰা
1 টকা ইলেক্ট্ৰিচিটিৰ মাচুল আমি হ্ৰাস কৰিম কাৰণ আজি ইলেক্ট্ৰিচিটি বোৰ্ডৰ ৰেভিনিউ বাঢ়িছে আৰু ৰেভিনিউ বিলাক মাজে মাজে স্মাৰ্ট মিটাৰৰ বিতৰ্ক কৰিলে মানুহে কয় ইলেক্ট্ৰিচিটি বোৰ্ডে টকা লৈ গৈছে টকাটো হিমন্ত বিশ্ব শৰ্মাৰ ঘৰত নাহে টকা হে ইলেক্ট্ৰিচিটি বোৰ্ডত আৰু ইলেক্ট্ৰিচিটি বোৰ্ডে সেই টকাটো ৰাইজলৈকে উভতাই দিয়ে বাই ৰিডিউচিং দা টেৰিফ এইবাৰ আমি 1 টকা 1 মেত আমি হ্ৰাস কৰিম আৰু যদি সকলো ঠিকে থাকে নৱেম্বৰত আৰু এটা হ্ৰাস কৰাৰ বাবে আমি চেষ্টা কৰিম কিমান টকা হ্ৰাস কৰিব পাৰো নাজানো কিন্তু উইল ট্ৰাই ফৰ দ্যাট মাননীয় অধ্যক্ষ মহোদয় আজি আমি প্ৰতিখন জিলালৈ এটা অসম মালা ডিব্ৰুগড়ত এছেম্বলি হোষ্টেল দৰঙত মেডিকেল কলেজ আৰু কনকলতা ইউনিভাৰ্চিটিৰ লগত আমি ইউৰোপিয়ান ইউনিয়নৰো এখন এমঅইউ কৰাৰ চেষ্টা কৰি আছো যাতে এআই ৰবটিক্স এখন নতুন ইউনিভাৰ্চিটি যিখন আমাৰ মানুহে ইউজুৱেলি কল্পনা কৰিব নোৱাৰে তেনেকুৱা ইউনিভাৰ্চিটি এখন যাতে আমি কৰিব পাৰো নিবিদা আহ্বান হ'ল আৰু মই ভাবো অহা 2 মাহৰ ভিতৰত নিবিদা সম্পূৰ্ণ কৰিম আধাৰশিলা সেপ্টেম্বৰ অক্টোবৰত কৰিম ইলেকশ্যনৰ ওচৰ চাপৰিয়ে হ'ব উপায়ো নাই কাৰণ বানপানীৰ সময়তো কৰিব নোৱাৰো গতিকে বাট উই আৰ গোইং টু ডু দিছ ৱৰ্ক মাননীয় অধ্যক্ষ মহোদয় ইণ্ডাষ্ট্ৰিৰ ওপৰত আমি জানে আমাৰ সংবেদনশীলতা অৰুণোদয়ে যদি মানৱৰ সংবেদনশীলতাক নিৰ্মাণ কৰে আমি আন এক সংবেদনশীলতাৰ কথা কৈছো ইলেক্ট্ৰিচিটি বোৰ্ডৰ কাৰেণ্ট বাৰেকুৰি গাঁৱত ইলেক্ট্ৰিচিটি বোৰ্ডৰ লাইন আছিল মৰাণ জনগোষ্ঠীৰ যুৱকসকলে মোক আহি কৈছিল যে দাদা যদি কাৰেণ্টত ইনসুলেশন কৰি দিয়ে আমাৰ হলো বান্দৰবিলাক নমৰিব আমি কৰি দিলো ফলাফল পালো সকলোৰে কথা শুনো আমি সকলো মানুহৰ কথা শুনো এইখনে চৰকাৰ বাৰেকুৰি গাঁৱৰ পৰা মানুহ আহি কৈছে যে কাৰেণ্টত ইনসুলেশন লগাই দিয়ক আমি শুনিছো সকলোৰে কথা শুনো এইটোৱে হৈছে এখন ব্যতিক্ৰমী চৰকাৰ মই যেতিয়া গাঁৱত মানুহক লগ কৰিব যাওঁ মিটিঙৰ পিছত আইতাজনীয়ে কোৱা কথাটো শুনো ডেকা ল'ৰা ছোৱালীয়ে কোৱা কথাটোৱে শুনো আৰু আজি আমি সিদ্ধান্ত লৈছো যে বন্য জীৱ জন্তুক আক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ আমি লাহে লাহে ওয়াইল্ড লাইফ এৰিয়াত আমি ইলেক্ট্ৰিচিটি তার বিলাকত আমি ইনসুলেটৰ লগাই দিম যাতে তেওঁলোকৰ মৃত্যু নহয় আজি ইমান দীপলৈকে গৈ আমি চিন্তা কৰিছো ৰিং ৰোডৰ দৰে ডাঙৰ প্ৰকল্পৰ কথা মই নকওঁই আজি আমি অসমত সকলো ধৰণে আমি অসমখনক এখন নতুন ৰাজ্যলৈ লৈ যাবৰ বাবে নৱনিৰ্মাণৰ বাবে প্ৰচেষ্টা কৰিছো অসমৰ ভাষা সংস্কৃতি অসমীয়া অফিচিয়েল ল্যাঙ্গুৱেজ তাৰ লগত আন ভাষাৰ প্ৰতি সন্মান এই গোটেই বিলাকো আজি আমাৰ বাজেটত অজন্তা নেওক ডাঙৰীয়ানে উল্লেখ কৰিছে অধ্যক্ষ মহোদয় মই এটা কথা ক'ব খোজো ৰাজহুৱা শিক্ষানুষ্ঠান দুখন ৰাজ্যৰ মই তুলনা দিম তামিলনাডু ভাৰতৰ আটাইতকৈ শিক্ষিত প্ৰদেশ আৰু তামিলনাডুৰ সমান বিকশিত প্ৰদেশ গুজৰাটৰ পিছত আজি ভাৰতত কম্পিটিশন কৰিব পৰা মহাৰাষ্ট্ৰ গুজৰাট তামিলনাডুৰ লগত এতিয়ালৈকে কোনো প্ৰদেশ নাই তামিলনাডুত পপুলেশ্যন হল 7 কোটি 21 লাখ